বান্দরে পিঠা ভগাইছিল যে এই পিঠা ভগোয়া কাম করেছে আর আর মই দুঃখিত কি আমার যে সকল রাজনৈতিক নেতা তেওঁলোকৰ কিখিনি সমর্থ বুদ্ধিমত্তা আছে তেওঁলোকে পাহৰি যায় যেতিয়া তেওঁলোকে আসনখন পায় আকৌ কাইলৈ পাঁচ বছৰ পিছত যদি তেখেতসকলে নির্বাচিত হব নোৱাৰে তেখেত কিন্তু জনসাধারণলৈ আহে আহি একেবাৰে পিছফালে থিয় হবলগীয়া অবস্থা হয়গৈ এই কারণে আজি তেওঁলোকে যিবোৰ পিঠা ভগোৱাৰ টেকটিছটো লগাইছে সেইটোৰ পৰা এতিয়া স্বাভাৱিকতে তেখেতসকলে ভৈৰৱকুণ্ড নাম দিব খুজিছিল আমি দৰংবাসীয়ে মানি লোৱা নাই আৰু আমি দৰং লাগে বুলি তেখেতসকলক দাবী উত্থাপন কৰিছিলোঁ আৰু কোনো কাৰণতে দৰঙীয়াই এই কথা মানি নলয় দেহত এক পিণ্ডু তেজ থকালৈকে এতিয়া তেখেতসকলে এটা ৰাজনৈতিক চাল কৰিছে যে দৰকাৰ হ'লে তেখেতসকলে ভাতৃঘাতী সংগঠনো কৰাব পাৰে সেই পৰ্যায়লৈ যাব ইমান নিচ আজি ৰাজনীতিকসকলে তেখেতসকলে দুটা জেগাৰ নাম দি পেলাই এখন দৰঙক আজি যাৰ নেকি যি দৰঙৰ নেকি এক ইতিহাস আছে আজি কত দিনৰ হাজাৰ হাজাৰ বছৰৰ পৰা এই দৰঙৰ এটা ইতিহাস আছে দৰং নামটো প্ৰতিষ্ঠিত নাম তাৰ মান্যতা আছে আজি এখন জিলা তেওঁলোকে বনাই দিছে ওদালগুৰি দি পেলাই সেই দুইটা নাম কৰি পেলাই আমাৰ জিলাখনৰ আজি নাম কৰিব খুজিছে স্বাভাৱিকতে আমাৰ লাগিছে কিন্তু তেখেতসকলে ৰাজনৈতিক লাভালাভৰ কাৰণে আমাৰ মাজত যি ভাতৃঘাতী সংঘৰ্ষ লগাম বুলি ভাবিছে সি তেওঁলোকে ফলপ্ৰসূ হ'ব নোৱাৰিব আমি চিৰদিন তেওঁলোকক ধিক্কাৰ দিম আৰু আগন্তুক দিনত সেইসকল ৰাজনৈতিক নেতাক যি চাল কৰিছে তেওঁলোকক আমি তেওঁ তাৰ উপযুক্ত তেওঁলোকক শিক্ষা আমি দিবলৈ প্ৰস্তুত দৰংবাসী আমি এফালৰ পৰা মানি লৈছোঁ দৰং নামটো যিহেতু আছে কিন্তু আমি সন্তুষ্ট নহয় সন্তুষ্ট নহয় সেই নামটোৰ পৰা য'ত নেকি ওদালগুৰিকো দিছে আনহাতে তেওঁলোকে যি পৰিকল্পনা কৰিছে ডিভাইড এণ্ড ৰুল পলিচি সেয়া সেই তাহানি ব্ৰিটিছৰ দিনতে গুচি গৈছে আজি দৰঙীয়াই হওক অসমীয়াই হওক ভাৰতীয়ই হওক তাহানিৰ সেই লোক জনসাধাৰণ আমি হৈ থকা নাই আমি নিৰ্বোধ নহয় আমি শিক্ষিত বুদ্ধিমত্তা আমিও সকলো বুজোঁ তেওঁলোকে খালি নিজ কাম কৰিব পাৰে কাৰণ তেখেতসকলে ভাগ ভাগ কৰি ৰাজনীতিৰ লাভালাভ কৰি তেওঁলোকে সেই আসনত আছে এদিন সেই আসনৰ পৰা তেখেতসকলক নমাই আনি দেখুৱাম চোৱা ইয়াত দৰং হোৱা উচিত নে দৰং ওদালগুৰি হোৱা উচিত সেইদিনাখন তেওঁলোকক আমি প্ৰত্যুত্তৰ যথাসময়ত যথাভাৱে দিম আমি 100% সন্তুষ্ট নহয় এইকাৰণে নহয় যে 8 নম্বৰ মঙলদৈ লোকসভা সমষ্টিৰ নাম দৰং কৰি যিটো প্ৰস্তাৱ লৈছিল সেই প্ৰস্তাৱটোক সংশোধন কৰাই এতিয়া ভৈৰৱকুণ্ড কৰিব বিচাৰিছিল আমি দৰংবাসীয়ে যি প্ৰতিবাদ কৰিলোঁ সেই প্ৰতিবাদত নতহিৰ কৰি দৰং নামটোৰ লগত ওদালগুৰি নামটো সংলগ্ন কৰি দিছে গতিকে আমি মানে 100% কেতিয়াও সন্তুষ্ট নহয় এই ক্ষেত্ৰত আমাৰ আপত্তি আছে বা আপত্তি থাকিব কথাটো হ'ল যিহেতু ইতিমধ্যে এইটো নটিফিকেশ্যন হ'ল গতিকে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি বেলেগ ধৰণে চিন্তা চৰ্চা কৰিম কাৰণ দৰঙৰ স্বাভিমান ৰক্ষা হ'ব লাগিব আৰু বৰ্তমান যিটো দৰং ওদালগুৰি লোকসভা সমষ্টি হ'ল এই ক্ষেত্ৰত কিন্তু নিশ্চিতভাৱে দৰঙে যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'ব লাগিব ইয়াৰ আগত আমাৰ মঙলদৈ হেডকোৱাৰ্টাৰ আছিল গোটেই মানে মঙলদৈ সমষ্টিটো কিন্তু এতিয়া দৰং ওদালগুৰি হোৱাৰ লগে লগে নিশ্চিতভাৱে কোনটো পৰ্যায়লৈ যাব আমি সেই কথাটো ক'ব নোৱাৰোঁ গতিকে আমি আশা কৰিম আমাৰ মঙলদৈ হেডকোৱাৰ্টাৰ হিচাপে লৈয়েই এই দৰং লোকসভা সমষ্টিৰ আটাইখিনি কাম কাজ চলিব আৰু তেতিয়া আমি নিশ্চিতভাৱে এটা পৰ্যায়লৈ সুখী হৈ থাকিম কিন্তু পৰৱৰ্তী সময়ত দৰং নামটোৰ ক্ষেত্ৰত মানে সুকীয়া এটা সংসদীয় সমষ্টিৰ কাৰণে যি প্ৰয়োজনীয় পদক্ষেপ ল'ব লাগে আমি দৰংবাসীয়ে নিশ্চয় তাৰ এটা ব্লু প্ৰিণ্ট তৈয়াৰ কৰাৰ কাৰণে ভৱিষ্যতৰ দিনত চিন্তা চৰ্চা কৰিম দৰঙে মান্যতা নাপোৱাৰ কথা ভাবে নেকি এই ক্ষেত্ৰত ন দৰঙে এটা পৰ্যায়লৈ মান্যতা পাইছে আমি দৰংবাসীয়ে এটা পৰ্যায়ত যেতিয়া হেঁচা দিলোঁ চৰকাৰী পক্ষ বাধ্য হ'ল আমি কিমান গম পাইছে যে আণ্ডাৰ কাৰেণ্ট হৈ আছে দৰঙৰ মানুহ জাগ্ৰত হৈছে গতিকে যদি দৰঙৰ নামটো কৰ্তন কৰা হয় নিশ্চিতভাৱে চৰকাৰখন হলঠেকত পৰিব দৰং জ্বলিব বা অসম দৰং নহয় দৰঙৰ লগতে অসম জ্বলিব কাৰণ ইয়াৰ আগৰ ইতিহাস আছে যে যিকোনো ঘটনাৰ সূত্ৰপাত দৰঙৰ পৰা হয় মঙলদৈৰ পৰা হয় গতিকে ইয়াকো লৈ যেতিয়া মঙলদৈৰ পৰা বা চিপাঝাৰৰ পৰা যদি এখন সংগ্ৰাম আৰম্ভ হয় কিন্তু এই সংগ্ৰামখন গোটেই অসমতে বিয়পিব কাৰণ এইকাৰণে বিয়পিব গোটেই অসমৰ মানুহ অসন্তুষ্ট হৈ আছে বহুতে মুখেৰে
মুখেৰে খুলি ক'ব পৰা নাই, কিন্তু আমি দৰংবাসীয়ে যেটা দৰঙৰ আৱেগিক বিষয় এটাক আমি সন্মুখলৈ আনিব পাৰিছোঁ আৰু আমি দৰংবাসীৰ সমৰ্থন পাইছোঁ আৰু এই ক্ষেত্ৰত অসমবাসীৰো আমি সমৰ্থন পাইছোঁ। কিন্তু ৰাজনৈতিক নেতাসকলে যিধৰণে এই বিষয়টো আগবঢ়াব লাগিছিল, তেখেতসকলৰ এক তৈলমৰ্দনৰ যিটো চৰিত্ৰ, এই তৈলমৰ্দনৰ চৰিত্ৰৰ কাৰণে আমি যিখিনি পাবলগীয়া আছিল আমি সেইখিনি পোৱা নাই। আপোনালোকে যি সভা কৰিলে, সভাত কেনেধৰণৰ প্ৰস্তাৱ গ্ৰহণ কৰা হ'ল? আমাৰ উদ্দেশ্য এইটোৱে যে দৰঙৰ যিসকল নাগৰিক আছে, প্ৰত্যেকজন নাগৰিক আমি জাগ্ৰত কৰিব লাগিব। আমি শোষণ বঞ্চনাৰ যিখন জাল পাতিছে, সেই জালৰ পৰা আমি মুকলি হ'ব লাগিব। আমাৰ লক্ষ্য সেইটোৱে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।